এতিয়া বাজিছে 4 মই উঠিলোঁ এইমাত্ৰ গাটো ধুই আহিছোঁ আমি যাম এফালে আজি ফুৰিবলৈ 1 জানুৱাৰী বুলি মাৰহঁতৰ ঘৰৰ ওচৰৰ পৰা যাম মই জাষ্ট গাটো ধুই আহিছোঁ দেখিছে বাহিৰত পুৰা আন্ধাৰ হৈ আছে নিচেই শুই আছে এওঁ যাব এওঁ আহিব ঠিক আছে বাৰু ভিডিঅ'টো তেতিয়াহ'লে দেখুৱাই থাকিম ভিডিঅ'টো বোলো ষ্টাৰ্ট কৰি লওঁ নহ'লে ভিডিঅ'টো থাকি যাব ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো কণ্টিনিউ কৰি থাকিম চাই থাকিব ক'ত যাওঁ কৈ আছোঁ মানে অবাক হৈছে ওলাই মেলি হ'লোঁ আজৰি আমি যাম কাকোচাঙলৈ এতিয়া সময় হ'ল বাৰু 6টা বাজিলে গাড়ী অহা নাই বাৰু এতিয়া আহিব আৰু মানুহখিনি চব ৰখি আছে মই ঘৰতে ৰৈ আছোঁ মিচি থৈফালে মায়ে ফুৰাবলৈ লৈ গৈছে মানুহজনো আহিলে ঠিক আছে তেতিয়াহ'লে বাছত উঠি লগ পাই আছোঁ এতিয়া আমি আহি আছোঁ গাড়ীত উঠিবলৈ আৰু এজনী আমাৰ ষ্টাইলী বাইদেউ কিমান ধুনীয়া লাগিছে এই ছোৱালী কেইবছৰ হ'ল ছোৱালী 11 বছৰ হ'ল ছোৱালী ফটো মাৰে নেকি 13 বছৰ ছোৱালী আৰু চাওঁ তলৰ পৰা দেখুৱাই দিওঁ এতিয়া আমি এইখন গেটেদি সোমাই যাব লাগিব কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ কাইফলাংছো নামৰ ঠাইডোখৰতে কাকোচাং অৱস্থিত এতিয়া আমি প্ৰথমটো ৱাটাৰ ক্ৰচিং পাৰ হৈছোঁ আৰু আমি আহি পালোহি জেগাটো চাই আছোঁ জেগাটো বিচাৰি থোৱা নাই বহুত ৰ'দ দিছে মিষ্টি চিপছ খাই আছে দেখাই আছোঁ ইয়াতে কিছুমান সৰু সৰু দোকানো দেখা গ'ল যিবিলাকত সৰু ল'ৰা ছোৱালী বা ডাঙৰৰ মাফলা চুৱেটাৰ তেনেকুৱা টাইপৰ কিছুমান ড্ৰেছ পোৱা যায় আৰু তেওঁলোকৰ ট্ৰেডিশ্যনেল ড্ৰেছ আৰু সৌ পাহাৰটো দেখিছেনে ভিউটো সঁচাকৈ বহুত ধুনীয়া লাগিছিল কিন্তু মোৰ মোবাইলৰ কেমেৰাটো কিবা লেতেৰা নিচিনা লাগিছে দেখাত কেমেৰাটো চাফা কৰিব হৈ আছে আৰু আমাৰ গন্তব্যস্থান এয়া আমি এতিয়া চাহ খাই ল'ম এয়া নিচিয়ে কমলা খাই আছে আমাৰ ব্ৰেকফাষ্ট এয়া মই দেখাই দিলোঁ আৰু এইফালে আমাৰ চাহ বনি আছে খালোঁ চব্জিও কাটিলোঁ তাৰপিছত এতিয়া আমি যাবলৈ ওলাইছোঁ ৱাটাৰফল চাবলৈ সিহঁতি আগে আগে গ'ল মই ৰৈ দিলোঁ গৈ আছোঁ এতিয়া দেখাই থাকিম ভিডিঅ'টো চাই থাকিব আচলতে যিটো পাৰ্কিং এৰিয়া হয় পাৰ্কিং এৰিয়াটোতে পিকনিক খাবৰ কাৰণেও ঠাই আছে আৰু এয়া আমি আগবাঢ়িছোঁ ৱাটাৰফল চাবৰ বাবে আৰু এইকণতে সৰুকৈ এখন বজাৰ বহিছে বাওঁহাতে আৰু ইয়াত লিখা আছে টুৱাৰ্ডছ ৱাটাৰফল কেইবাটাও পানীৰ ক্ৰচিং আমি পাৰ হৈ পেলাই যাব লাগিব আগতে ইয়াত দলঙৰ ব্যৱস্থা নাছিলে বাৰু কিন্তু এতিয়া দলঙৰ ব্যৱস্থা আছে বহুত হুলস্থুল হৈ আছে যাৰ বাবে মই ভইচ অভাৰ কৰিবলগীয়া হৈ গৈছে আৰু এয়া প্ৰথমখন দলং নহয় আমি য'ত পিকনিক খাইছোঁ তাৰ পৰা প্ৰথমখন দলং আগতে আৰু দুখন আমি পানীৰ ক্ৰচিং অলৰেডি পাৰ হৈ আহিছোঁ আৰু এয়া ভিউটো মই অলপ দেখাই দিছোঁ আপোনালোকক সঁচাকৈ বহুত বেছি ধুনীয়া আৰু যিমানেই আপুনি দূৰলৈ গৈ থাকিব সিমানেই পানীৰ স্পীডটো বাঢ়ি গৈ থকা দেখা যায় মই সেইটো লক্ষ্য কৰিছিলোঁ আৰু এইখিনি মানুহ পানীত নামিবও পাৰে আমি বাৰু নমা নাই এতিয়ালৈকে গৈ আছোঁ খোজকাঢ়ি কৈ গৈছোঁগৈ মই তোমাৰ ভাল আৰু খোজকাঢ়ি আহিব নালাগে একদম কুচত আহি আছে এতিয়া বনাইলে ন সুবিধা কি মই ল'ব ইউটিউবাৰ নে নহয় ছোৱালীজনীৰ নামত আছে ইউটিউব চেনেলটো তাই ডাঙৰ হ'লে কৰিব আৰু এতিয়া মই কৰি থাকোঁ গৈ আছে আচলতে ভিডিঅ'টো বহুত কষ্টত বনাবলগীয়া হৈছে বাচ্চা আৰু মানে লৈ আহিলে বাচ্চাকো চম্ভালিবলগীয়া হয়
আৰু লগতে ভিডিঅ' কৰাটো তাকো পানীৰ মাজত অলপ কষ্ট আছে কিন্তু আমি আহি আছোঁ লগবোৰ ভাগি ভাগি গৈছে কোনোবা আগত কোনোবা পিছত নিচিহত আগত মোৰ পাছতো অলপ আছে চব লগ আমি ভাগি গৈছোঁ আগ পিছ হৈ গৈছোঁগৈ আৰু আহি আছোঁ সুখ আকৌ কোনোবা ডোখৰ চাপৰ কিন্তু ভালো লাগে যিটো আমি চাবলৈ আহিছোঁ সেইটো নাচালেতো ইয়ালৈ অহাৰ কোনো অৰ্থই নাথাকিব ঠিক আছে তেতিয়াহ'লে আকৌ গৈ থাকোঁ ব'লক ৰাস্তাটোৰ দাঁতিয়ে দাঁতিয়ে এনেকৈ সৰু কিছুমান ঘুমটিৰ দৰে দোকান আছে আপুনি বুট বাদাম যিকোনো বস্তু খায়ো ল'ব পাৰে আমনি লাগিলে আমাৰ এতিয়া নিশ্চয় খাব মাজা আৰু কি খায়নো তাই কি মাজা এতিয়া আমি আনাৰস লৈ ল'লোঁ খাই খাই গৈ থাকিম আৰু অকণমান খালেও কিজানি এনাৰ্জি পাওঁ কেনেকুৱা হৈছে খাই মাটি কঁঠাল ইয়াৰ পৰা একজেক্টলি 300 মিটাৰ গ'লে আমি জলপ্ৰপাতটো পাম আৰু আমি ফাইনেল দলংখনত এতিয়া উঠিছোঁ এইখন এখন ফুটব্ৰিজ বনাই থোৱা আছে অনলি খোজকাঢ়ি যাব পাৰে ইয়াত সঁচাকৈ ইমান ধুনীয়াকৈ ফুটব্ৰিজখন বনাইছে যে খোজকাঢ়ি যোৱাৰ ভাগৰটো অনুভৱ কৰিবই পৰা নাই আৰু এইখনেই ফাইনেল দলংখন যিখনেদি গ'লে আমি মেইন জলপ্ৰপাতটো পামগৈ আৰু এইখিনি পানী আহি আছে আপোনালোকে ধৰিব পাৰিছে আৰু আটাইতকৈ ভাল লগা কথাটো হ'ল ইয়াত আজি আটাইতকৈ বেছি মানুহ আছে বুলি ক'ব পাৰি মানে ইমানেই মানুহ আজি যিহেতু জানুৱাৰী মাহৰ দ্বিতীয়টো দেওবাৰ সেইবাবেও হ'ব পাৰে কিন্তু সঁচাকৈ বহুত বেছি মানুহ তোমাক য'তে ত'তে লগ পাওঁ যে তোমাক দেখিলো এবাৰ কিন্তু আঁতৰত আছিলা যোৱা দেই এতিয়া ৰ'বলৈ সময় নাই আৰু লাইন কৰাৰ দৰে কৰিব লগা হৈ গৈছে মানে আজি আমি বৰ্তমান যিখন দলঙৰ ওপৰত থিয় হৈ আছোঁ সেই দলংখনৰ পৰা অলপ ওপৰত গ'লে অলপ যাব লাগিব এই জুৰিটোৰ পৰা যিটো পানী আহিছে ক'ৰ পৰানো আহিছে তাকে চাব পাৰি কিন্তু আমাৰ যোৱাটো সম্ভৱ নহয় আমি এয়া আকৌ উভতনি যাত্ৰা কৰিছোঁ নিচেই খোজকাঢ়িবলৈ লাগে তাকে মই কৈ আহিছোঁ আৰু পানীৰ শব্দত একো শুনা নাপায় আমি যিখন দলঙত ৰখি পেলাই আমি চাই আছিলোঁ জলপ্ৰপাতটো তালৈকে পানীৰ এটা মানে কি বুলি ক'ম আৰু সেইটো পানীখিনি মানে গালৈ অলপ ছটিয়াই অহাৰ দৰে আহিছে মানে পানীৰ ফ'ৰ্চটো ইমানেই বেছি এতিয়া আমি উভতিছোঁ এয়া আমাৰ লগত আমি লগ পালোঁহি আৰু মাহী আৰু মামী আইতাহঁতক আমাৰ উভতনি যাত্ৰা আমি উভতি আহিলোঁ উভতি আহি আছোঁ এতিয়া মেইন দলংখন এখন যিখন ডাঙৰ দলং সেইখনতে আহি আছোঁ ঠিক আছে এতিয়া গৈ লওঁ ভিডিঅ' কৰি নাথাকোঁ এজনে আকৌ ৰাস্তাতে কোৱা শুনিলোঁ ইয়াৰ বোলে পানীখিনি বিৰাট চেঁচা সেইকাৰণে মই মোজা খুলি ৰেডি হৈছোঁ পানীখিনিনো কিমান চেঁচা বোলো চাই লওঁ
ফ্ৰিজৰ নিচিনা ঠাণ্ডা দেখোন আমি উঠাই দিওঁ নেকি আমি আহি পালোঁ আৰু এয়া সকলো বহি গ'ল চবৰে ভাগৰ লাগিছে এতিয়া আৰু এতিয়া আমাৰ খানা খাবৰ হৈছে আৰু এয়া খাই হোৱাৰ পাছত অকণমান ফূৰ্তি আৰু সকলোৱে ফূৰ্তি কৰিলে মই কিন্তু নিচি শুই গ'ল সেইবাবে মই তাইক লৈ কোচতে লৈ পেলাই বহি থাকিলোঁ আৰু তেওঁলোকক ভিডিঅ' কৰি দিলোঁ সকলোৱে যিদৰে হাঁহি মাতি এইদৰে নাচিলে বাগিলে সঁচাকৈ বহুত ভাল লাগিলে দিনটো এটা ধুনীয়া পৰিৱেশত দিনটো আজি পাৰ কৰিলোঁ আৰু এতিয়া আমাৰ প্ৰায় উভতিবৰে হৈছে আৰু এতিয়া সময় প্ৰায় 3 বাজিবৰ হ'ল আমি লাহেকৈ উভতিম আৰু তেওঁলোকে নাচি মেলি লোৱাৰ পাছত লাহে লাহে তেওঁলোকে বস্তুখিনিও সামৰি আছে তাৰপাছত আমি যামগৈ গোটেই বছৰটোলৈ স্মৃতি কৰি আচলতে সজীৱ হৈ ৰ'ব এইটো স্মৃতি সঁচাকৈ বহুত বেছি ভাল লাগিলে আজিৰ দিনটো আকৌ এবাৰ আহিবলৈ মন থাকি গ'ল ঠিক এইটো আমাৰ উভতনি যাত্ৰা সঁচাকৈ আজিৰ দিনটো বহুত বেছি ভাল লাগিলে আপোনালোকে চাই কেনেকুৱা পালে জনাব যদি ভাল পালে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাই দিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে ঠিক আছে আজিলৈ ইমানেই ধন্যবাদ